তোক এটা অর্ডার আহিলে এতিয়া এটো একসেপ্ট কৰি লওঁ দেই এনেকে একসেপ্ট কৰে আকো অলপ প্রথমটো ভাড়া চক 25 টকা পালো ইয়া দেখিছে নহয় 25 এতিয়া নমস্কার মই ভক্ত আর আপোনালোকে চাই আছে ভক্তমৰা ইউটিউব চেনেল চেনেলত যদি নতুন গাইছে চেনেলটো সাবস্ক্রাইব কৰিব ভাই বন্ধু জি বুলি মন যায় আপোনালোকে বহুত বহুত বেছি কনজুস গম পাও ভিডিও চাই লাইক নকৰে কমেন্ট নকৰে শেয়ারটো দূৰৰ কথা সাবস্ক্রাইব নকৰে কৰিব সব কৰিব হয় না তেতিয়া আগলে এনেকে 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 উপলে উঠি উঠি গৈ থাকিম যি কি নহওক আজি মই আপোনালোকে এটা দেখিলেই মানে আজি মই গৈ আছো ৰেপিডো চলাবলৈ এইখন বাইকত আপোনালোকে দেখিছেনে এইখন বাইকত হয়তো কিছুমান মানুহে আহিব এতিয়া আৰু সুধিব মোক যে মানে কিমান মাইলেজ দিয়ে আকৌ মানে কি একদম পুরা পুরা ইয়াতে অকল এইটোৱে কাম কৰে নে পার্ট টাইম কৰো তাৰপিছত আকৌ ৰিয়েকচন মানে অলপ দেখিব তো এইকাৰণে আজি মই আপোনালোকক দেখাওঁগে হয় না মানুহৰ ৰিয়েকচন দেখাম মানে কি কৰিম মই এভিটো মানে মানুহ অনানিয়া কৰিব লাগে ন মানে থৈ আহিবগৈ লাগে বেছিকৈ ড্ৰপ কৰিব লাগে তো বাকীটো সেয়াও তো পইচাও কমাম লগতে অকণমান অকণমান ফ্ৰী পাওঁ ন যিটো টাইমত ফ্ৰী পাওঁ সেইটো টাইমত মই চলাওঁ অলৰেডি হিন্দী এটা ভিডিঅ' বনাইছোঁ তো আজি আকৌ ওলাই গ'লোঁ মই অসমীয়া এটা ভিডিঅ' বনাবৰ কাৰণে একটো মানে অলপ পইচা মানে বস্তু এটা ল'ম মই আপোনালোকক দেখাম মানে ইয়াৰ পৰা অকল ইয়াৰ পৰা আৰ্নিং কৰি পেলাই মই বস্তু এটা ল'ম যি কি তো মই বাইকত মানে ইয়াত ষ্টেণ্ডত মোবাইলটো থ'ব লাগিব মেপ চাবৰ কাৰণে তাৰপিছত এইটো কাষ্টমাৰ কাৰণে হেলমেট যিটো কেনেকৈ এইটো অলপ দুখ পালে মই গম নাপাওঁ এইটো মোৰ কাৰণে হেলমেট ইয়াত মই কেমেৰা লগাম তাৰপিছত মই গৈ আছোঁ আপোনালোকক দেখাবলৈ এস্কো মানে আৰু এটা কথা চাওক মানে গম পাইছে পিছফালে উঠিব কোনোবা কোনোবা হয়তো ল'ৰা উঠিলেতো একো নাই বাৰু বাকী বুঢ়ী মানুহ নুঠিলে হয় দেই ছোৱালী উঠিলেতো ভালেই কথা বাকী নহওক চাওঁ মানুহৰ ৰিয়েকচনৰ কথা বাদ দিয়ক কৈছে নাই সেয়াও বহিব ধুনু ধুনু বহিব যদি বহু আৰু দেখাম আৰু আপোনালোকে আপোনালোকে চাই থাকক আৰু ইনকমো কৰোগৈ হয় নাই এটা কথা চাওক মই মোবাইলটো ইয়াত লগাই লৈছোঁ এতিয়া মই ইয়াত জিৰ' কৰি লওঁ কিলোমিটাৰটো ঠিক আছে এতিয়া 126 আছে নহয় এইটো জিৰ' কৰি লওঁ চাওক বি জিৰ' কৰি লৈছোঁ ঠিক আছে তো কিমান কিলোমিটাৰ হয় কিমান টকা পাওঁ আজি ৰেপিডো চলাই ৰেপিডো তো এতিয়া কৰি দিছোঁ অন এয়া অফ ডিউটি আছে অন ডিউটি কৰি দিছোঁ আপোনালোকে হয়তো দেখা নাপাবও পাৰে এইখিনি অ'কে কৰি পেলাই আই হেভ অ'কে ছাবমিট কৰি দিলোঁ অ'কে এতিয়া অন হৈ গ'ল এতিয়া অৰ্ডাৰ আহিব আৰু যাম আৰু তো দেখাটো নাপাব বাৰু কি বুলি আহিছে চৰি বাৰু বাকী যি নহওক প্ৰথম ইয়াৰ পৰা অলপ ওলাই লওঁ এই আহি গ'ল অৰ্ডাৰ মোৰ যে খং উঠিছে এয়া চাওক ইয়াত আৰু এটা কথা ফুড ডেলিভাৰীও আছে মই এইবোৰ নকৰোঁ বাৰু মই এতিয়া এইটো অফ কৰি ল'ব লাগিব ফুড ডেলিভাৰী অন আছে এইটো বেলেগকৈ ভিডিঅ' বনাম কিমান টকা অকল ফুড ডেলিভাৰীকে চলাম কিমান টকা বা কিমান টকা দিয়ে দেখাম আপোনালোকক এইটো একচেপ্ট নকৰোঁ ঠিক আছে একচেপ্ট ৰাইট বুলি লিখিছে কিন্তু স্কিপ কৰি দিওঁ এইটো স্কিপ কৰিলোঁ এতিয়া মই কি কৰিব লাগিব ইয়াত অফ কৰি ল'ব লাগিব চাওক মোৰ এটা অৰ্ডাৰ অলৰেডি আহি গ'ল মই একচেপ্ট কৰিয়ে পালোঁ আপোনালোকক দেখাব নোৱাৰিলোঁ পিছত দেখাই দিম একো নাই ইয়াত এড্ৰেছটো ওলায় তাৰপিছত কি হয় ইয়াত নামটো ওলায় এতিয়া অৰুণ বিজয় বুলি ওলাইছে তাৰপিছত ইয়াত গ' টু পিক আপ বুলি কৈ দিব লাগে যিটো মানে পিক আপ লোকেশ্যন নহয় য'ৰ পৰা আনিব লাগে তালৈ পঠাই দিব এনেকৈ লোকেশ্যনে লৈ যাব ইয়াত দেখিছে নহয় মই যাব লাগিব 2 কিলোমিটাৰ মানে 3 কিলোমিটাৰ ওচৰা ওচৰি 7 মিনিট লাগিব গৈ লওঁ হয় নাই তো তাৰপিছত আপোনালোকক দেখাই আছোগৈ বৰং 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 প্ৰথমটো ভাড়া এতিয়া ইয়াৰ পৰাই মাৰিম ভাড়া জেগা পাই গ'লোঁ সি মানে মানুহটো ইয়াতে আছে মই এতিয়া ফোন কৰিব লাগিব ক'ত আছে নাজানো যে ঠিক আছে এইডোখৰতে লোকেশ্যনটো ইয়াতে দেখাইছে বাৰু মানুহ দেখা নাই ঠিক আছে মই ফোন চোন কৰি লওঁ ৰেপিডো আহ ন আহি গ'ল মানুহ এতিয়া মই ইয়াত অ'টিপি দিব লাগিব এতিয়া ইয়াত এনেকৈ কৰিব লাগিব আৰু এবাৰ 6693 ইয়াত অ'টিপি দিব লাগিব 6693 হেল্ল' 3 মিনিট মেইন ৰাস্তালৈকে যাব লাগিব চাগে প্ৰথমটো ভাড়া চক 25 টকা পালোঁ ইয়াত দেখিছে নহয় 25 এতিয়া ইয়াক ক্লোজ কৰিব লাগিব ক্লোজ কৰি দিলোঁ প্ৰচেচিঙত আছে অ'কে ট্ৰিপল ষ্টাৰ 5টা ষ্টাৰ মাৰি দিছোঁ যা ছাবমিট হৈ গ'ল আৰু মই 25 টকাটো কিমান কিলোমিটাৰত ঘৰৰ পৰা ওলাই অহা পৰা 3.8 হ'ল তেতিয়াহ'লে 4 কিলোমিটাৰত 25 টকা এতিয়া ৰখিব লাগিব আৰু অলপ ৰখি লওঁ ইয়াত যদি আহে তেতিয়াহ'লে যাম নহ'লে মানে অলপ দেৰি ৰখিম আৰু এটা বাজিছেহে নাই 23 টকা 2 টকা কাটিলে চক এতিয়া কথাটো কি হ'ল মই য'ত প্ৰথম ড্ৰপ কৰিলোঁ নহয় তাৰপৰা বহুত দূৰ গুচি আহিলোঁ চাইদাবেট বুলি কয় নহয় ইয়াত আহি পেলাই এটা অৰ্ডাৰ পালোঁ ফাইনেলি তো অৰ্ডাৰটো ৰিচিভো কৰিলোঁ মই এতিয়া মানুহ উঠাবগৈ লাগে ভাড়া মাৰিবগৈ লাগে তো ক'ত আছে এইখিনিতে ক'ৰবাত আছে আৰ আৰ বিৰিয়ানী নে কি বুলি ক'লে অঁ সেইটো আৰ আৰ বিৰিয়ানী চৰি
ইটো সাইডত এটা মই যাব লাগিব ভাই আর আর বিএন দেখিছ নহয় তাহলে যাব লাগে মই পাই গলো সি ড্রপ লোকেশন কিমান হয় দেখা দিছো আপনার চাব দেই কৰিব লাগিব কমপ্লিট রাইট এশ সত্তর টাকা পালো সব ইয়া দেখিছে নহয় এইটো এশ সত্তর টাকা নেক্সট এটা অলপ রাখব লাগিব চক এটা অর্ডার আহিলে এটা এটা একসেপ্ট করে লোক দেই এনেকে একসেপ্ট করে আকো অলপ থাকলে কাট খাই থাকবে এটা একসেপ্ট করলো নহয় এটা এয়া গো টু পিক আপ লোকেশন এনেকে আর নর্মেলি এটা যাও কত যাব লাগিব ছয় মিনিট ওসরতে আছে তারপর কত যাব লাগিব আপনার দেখাই আছে ইয়া দেখছে নহয় যাও ছোৱালী উঠাটো বাদে দূৰৰে কথা বুঢ়ী মানুহ নুঠিছে গম পাইছ নাই এতিয়া কি উঠে আকৌ নাজানো নাম নাম চাই লওঁ দেই মোক দেখিছে জানো নাই দেখা নহয় প্ৰভু এইটো মতা মানুহ হয় একো নাই হয় নহয় পইচা লাগে কচম কৈছোঁ এনেকুৱা গলিয়ে গলিয়ে সোমাব লাগে ড্ৰপ লোকেশ্যন পালোহি বাৰু সিহঁতে এতিয়া কোন আছে অকণ পাব ইয়াত ৰখিব লাগিব এতিয়া চক আহ ওপৰত আছে বাৰু চক এইফালে কি ধুনীয়া পৰিৱেশ সেউজীয়া পৰিৱেশ দেখিছে নহয় পাহাৰ পাই গ'লোহি ইয়াত এতিয়া কিমান টকা হয় 69 এতিয়া আৰু নচলা বন্ধ কৰি দিওঁ মোৰ কাম এটা আছে বাকী কৈ আছোঁ ঠিক আছে 45 টকাহে পালোঁ 198 চক মই বন্ধ কৰি দিলোঁ যিটো শেষ অৰ্ডাৰ আছিলে নহয় সেইটো কৰি পেলাই এইটো শেষ অৰ্ডাৰটো 57 টকা পালোঁ এইখন দেখিছেনে 57 টোটেল মোৰ আজি কিমান আৰ্নিং হ'ল টুডে আৰ্নিং 198 এইফালে চক 198 হ'ল কিমান কিলোমিটাৰ চলালোঁ মই এনেকৈ চলাইছিলোঁ 35 কিলোমিটাৰমান চলালোঁ এনেকৈ 44 দেখাইছে বাৰু মই য'ত অফ কৰিলোঁ নহয় তাৰপৰা ইয়ালৈকে 44 হ'ল আৰু মানে কি কাৰণত অফ কৰিলোঁ এই ইহঁতে আহিছিলে এই লগ কৰিবৰ কাৰণে এনেই আৰু ত' লগ কৰোঁ বুলি আহিলোঁ আৰু মোৰনো কিনো বেলেগ দিন পইচা কমাব নাই ত' আজি ইয়াতে বন্ধ কৰিলোঁ মানে এতিয়া আকৌ যাম অলপ ভিডিঅ' বনাওঁগৈ নে ফটো শ্বুট মানে কৰিমগৈ এতিয়া ফটো শ্বুটত দুটামান লওঁগৈ জেগাডালৈ গৈ আছোঁ তাৰপিছত তাতো অকণমান দেখামগৈ আৰু ইয়াতে কেইবাদিনৰ পৰা গৈ আছিলে এনেই আৰু বাকী একো নাই কিবাটো ময়ো একো নাজানোৱে হ'লেও লগ কৰিবলৈ আহিছিলে সেইফালে এজন তেওঁ লাগিছেনে তাৰপৰা এইজন আমাৰ কাইদি আমাৰ কাইদিও এটা ইউটিউব চেনেল খুলিছে কি নাম আছিলে মই তলত দি দিম বাৰু ইউটিউব চেনেলটো ইউটিউব চেনেলৰ নামটো হিৰণ এম চি এ ব্লগ বুলি কৈ দিয়া আছে ক'ত পইচা পাম নহ'লে মানে কেমেৰা কিন্তু আমাৰ মই প্ৰথমতে ভাবিছিলো কপি নেকি বুলি পেলাই আজিকালি মানুহবোৰক পুৰা ঠগে নহয় সেইকাৰণে ভাবিছিলো কপি নেকি বুলি কিন্তু কপি নহয় কেমেৰা কেনেকুৱা চাব আপুনি অকণমান দেখাই দিছোঁ চক এই ভিডিঅ' চক এতিয়া দেখিছে নহয় আমাৰ ইয়াতে কভাৰ কৰিব নোৱাৰে 3 চক ক'ত আছে আৰু ক'ত চক ইয়াত আৰু ইয়াত ভিডিঅ' কোৱালিটিতে গম পোৱা যায় নাই যি কি নহওক এতিয়া যাওঁ এইলা এইফালে চক কেনেকুৱা খাতৰা ডবল লাগিছে কচম কৈছোঁ হাই কৈ দিয়া বাছ এতিয়া মই সোমাব লাগিব ৰাইট চাইডত টু টান ল'ব লাগিব দেখিছানে আজিকালি কি ৰাস্তা হৈ আছে চেন্নাই গোটেই ভিতৰে ভিতৰে এনেকুৱাই ভিতৰ নালাগে মেইন ৰাস্তাটো হৈ আছে কোম্পানীত পুৰা বনাই আছে চব এয়া পালোহি এতিয়া মই বৌহেঁতক লগ সেয়া দেখিছেনে আকাশ আছে আৰু বৌ আছে
আৰু কোনোবা যাব বোলে আকাশৰ ভায়েক যাব বোলে তাৰপিছত ফটোশ্বুট কৰিমগৈ ৰিলচ বনামগৈ আজি মই ভালকৈ নাজানো বাৰু এইবোৰ কৰিবলৈ তথাপিতো চেষ্টা কৰিম অলপ আকাশে জানে নহয় এতিয়া মানে আমি জেগা আহি পাই গ'লোহি মানে সাগৰ পালোহি ইয়াত দেখিছেনে সেইফালে সাগৰ দেখিছে নাই চক ঢেৰ মানুহ আছে মানে এতিয়া ফটো চটো ল'ম ভিডিঅ' চিডিঅ' আহোঁ বনাম তাৰপিছত বাকী কি ক'ম আৰু যামগৈ আৰু এতিয়া হয় নাই এইটো ভিডিঅ' ইয়াতে খতম কৰি দিওঁ বাকী আৰু ভিডিঅ' বনাব লাগিব নহয় হয় নাই দেই তাই ভাই বহুত দীঘলৈ যাব নহ'লে এনেকৈ যোৰা যদি লগাই পেলাই কৰি পেলাই বন্ধ কৰি দিয়ে আৰু দেই আৰু এটা কথা আমাৰ আকাশৰ ইউটিউব চেনেল এটা আছে মই তলত লিংকটো দি থৈছোঁ সেইটো ছাবস্ক্ৰাইব কৰি দিব দেই সকলোৱে বেলেগ মজা ভিডিঅ' বনায় আমাৰ বহু লগত